দেখি বলে আহি আছে আজি আহিব গীতাঞ্জলি। তো গাইজ বন্ধু অকল কালি ইমান মানুহ নাছিলে, আজি পুৰা ভিৰ, মানে গাড়ী ৰাস্তাত গাড়ী যাবই পৰা নাই, ইমানে ভিৰ। সো আজি গীতাঞ্জলি বা আহিব না বন্ধুসকল? মানে কথাটো এনেকুৱা হৈছে, মানে দিনত বিহু নাচাওঁ খেলে জানো, মানে দিনত মানে ইমান মানুহ নাহে আৰু বৰিং হৈ যায় তাকি তাকি, সেইকাৰণে আমি ভাই আমি সেইকাৰণে ৰাতিতে মজা বেলেগ গাইজ তোমালোক যি তেনেকে গাইজ বাৰিষা বতৰ হয় চাওঁ পুৰা পানীয়ে পানী, কিন্তু গাইজ মোৰ জোতাটো লেজাৰ হয়, একো টেনশ্যন নাই, যিমানে পানী হওক এনেকৈ খোজকাঢ়ি যাব পাৰি। ইয়াৰ হৈ গ'ল ভাই, ইয়াৰ হৈ গ'ল আমি এতিয়া বন্ধুসকল আজিকালি ঘল মেন, চ' ঘল কাই কাই আমি বিহু চাওঁ বলক। আজি আমাৰ এই সংগীতানুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ আপোনালোকৰ সদায় সহায় সহযোগিতা কামনা কৰিছোঁ। জোনকে কৈছো বহুত পোহৰ দেখিছো, একদম জোনাকী পোহৰা যেন লাগিছে। আচ্ছা বিশেষকৈ আমাৰ আজি উপস্থিত ডেকা ল'ৰাবিলাকে ইমান সুন্দৰকৈ নাচিছে, ল'ৰাবিলাককে সুধিছোঁ হ'ব? ৰাতিপুৱাই হ'ল আৰু, এতিয়া ফেমটো বাজিলে
চাৰিটা লগৰটোক ফোন কৰিছোঁ, 50 বাৰমান ফোন কৰাৰ পাছতে লগৰটোক ফোন ৰিচিভ কৰিছে হয়। একেবাৰে অৱস্থা বেয়া হৈ গ'লো বন্ধুসকল, চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু এলেক্সটিভ ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব।